নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ 2024 চনত মেট্ৰিক পাছ কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ। ইতিমধ্যে আনন্দ ৰাম বৰুৱা এৱাৰ্ডৰ বাবে অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ পৰ্টেল মুকলি কৰা হৈছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই বঁটা লাভ কৰিব সেই ছাত্ৰ-ছাত্ৰীসকলে অতি সোনকালে অনলাইন কৰিব লাগিব, যিহেতু অনলাইনৰ বাবে সময়সীমা যথেষ্ট কম হয়। এইখন অসম চৰকাৰৰ তৰফৰ পৰা অহা নটিফিকেশ্যন হয়। এই নটিফিকেশ্যনখন আহিছে 15/7/2024 ইয়াত ইতিমধ্যে ঘোষণা কৰা হৈছে। তোমালোকে চোৱা, অফিচ অফ দ্য ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, কাহিলীপাৰ, গুৱাহাটী 9। ছাবজেক্ট চোৱা, ৰিগাৰ্ডিং অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ আনন্দ ৰাম বৰুৱা কেছ এৱাৰ্ড স্কিম 2024 with reference to the subject cited above. I am to inform you that online registration to submission of bank AC details etc. on the beneficiaries for implementation of Ananda Ram Baruah Cash Award Scheme 2024 under Directorate of Secondary Education is the open from 15/7/2024 onwards through Vidyarthi app as well as in the web platform https://vidyarthi.co.in or www.madhyamik.assam.gov.in। এই দুটা ৱেবছাইট ইয়াত দিয়া হৈছে। 15 তাৰিখৰ পৰা মানে যোৱাকালিৰ পৰা লিংক অ'পেন কৰা হৈছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে অনলাইন কৰিম বুলি ভাবিছা, তোমালোকে বিদ্যাৰ্থী এপত গৈ অনলাইন কৰিব পাৰিবা। তোমালোকে এই দুটা ৱেবছাইট চাই লোৱা, https://vidyarthi.co.in। এইটো ৱেবছাইটতো তোমালোকে কৰিব পাৰিবা। নেক্সট www.madhyamik.assam.gov.in এইটো ৱেবছাইটতো তোমালোকে অনলাইন কৰিব পাৰিবা। অনলাইন কৰোঁতে তোমালোক সাৱধান হ'বা, বিশেষকৈ বেংক একাউণ্টৰ ডিটেইলছ তোমালোকে যেতিয়া দিবা তেতিয়া তোমালোক সাৱধান হ'বা। যদি তোমালোকৰ একাউণ্টৰ নাম্বাৰ ভুল হয় বা নাম ভুল হয়, নামটো লিখোঁতে যদি কোনোবাই ধৰি লোৱা অ' লিখা, একাউণ্টত এ আছে বা তোমালোকে এ আছে, তোমালোকে অ' লিখিলা ফৰ্মত, তেতিয়াও তোমালোকৰ কিন্তু পইচা পোৱাত অসুবিধা হ'ব। ক্লজিং ডেটটো চোৱা, দ্য ডেট অফ ক্লজিং অনলাইন এপ্লিকেশ্যন ইজ midnight 25/7/2024, মানে মাত্ৰ মাজত 10 দিন সময় দিয়া হৈছে। এই 10 দিনৰ ভিতৰত তোমালোকে অনলাইন কৰিব লাগিব। যিহেতু বহুতো ছাত্ৰ-ছাত্ৰীয়ে অনলাইন কৰিব, গতিকে তোমালোকে অতি সোনকালে অনলাইন কৰা। অনলাইন যিহেতু বহুতো ছাত্ৰ-ছাত্ৰীয়ে একেলগে কৰিব, গতিকে নেটৰ প্ৰব্লেম হ'ব পাৰে, চাইবাৰ ডাউন দেখুৱাব এটচেট্ৰা, বহুতখিনি কথা থাকিব পাৰে। গতিকে তোমালোকে অতি সোনকালে অনলাইন কৰিবলৈ চেষ্টা কৰা। আজি ভিডিঅ'ত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি তোমালোক উপকৃত হোৱা নিশ্চয় ভাল লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।